গ্ৰীচত প্ৰধানমন্ত্ৰী মোদীৰ সন্মুখত কহিনুৰৰ গীত। এগৰাকী গ্ৰীক কিশোৰীয়ে ভাৰতৰ প্ৰধানমন্ত্ৰী মোদীৰ সন্মুখত পৰিৱেশন কৰিছে মহম্মদ ৰফিৰ কণ্ঠৰ গীত মধুবন মে ৰাধিকা নাচেৰে। একেলগে সুৰ মিলাই গৈছে কিশোৰীগৰাকীৰ অভিভাৱকে। কিশোৰীগৰাকীৰ নাম কনষ্টাণ্টিনছ কালাইটজিছ। গ্ৰীক কিশোৰীগৰাকীৰ হিন্দী গীতৰ ভিডিঅ'টো প্ৰধানমন্ত্ৰী মোদীয়ে শ্বেয়াৰ কৰি লিখিলে। কনষ্টাণ্টিনছ কালাইটজিছে ভাৰতক ভাল পায়, বিশেষকৈ ভাল পায় ভাৰতীয় সংগীত আৰু সংস্কৃতি। দক্ষিণ আফ্ৰিকাত ব্ৰিক্স সন্মিলনত ভাগ লোৱা প্ৰধানমন্ত্ৰী মোদী শুক্ৰবাৰে এদিনীয়া ভ্ৰমণসূচীৰে উপস্থিত হয় গ্ৰীচৰ ৰাজধানী এথেন্সত। 40 বছৰৰ পিছত প্ৰথমগৰাকী ভাৰতৰ প্ৰধানমন্ত্ৰী হিচাপে গ্ৰীচ ভ্ৰমণ কৰে মোদীয়ে, আৰু এই ভ্ৰমণতে গ্ৰীক ৰাষ্ট্ৰপতিয়ে প্ৰধানমন্ত্ৰী মোদীক সন্মান জনাই প্ৰদান কৰে গ্ৰীচৰ অসামৰিক সন্মান গ্ৰাণ্ড ক্ৰছ অৱ দ্য অৰ্ডাৰ। গ্ৰীক ভাৰতৰ বন্ধুত্বপূৰ্ণ সম্পৰ্কৰ ক্ষেত্ৰত প্ৰধানমন্ত্ৰী মোদীৰ অৰিহণাৰ বাবে গ্ৰীক চৰকাৰে প্ৰধানমন্ত্ৰী মোদীক প্ৰদান কৰিছে দেশখনত 1975 চনৰে পৰা প্ৰৱৰ্তন হোৱা অৰ্ডাৰ অৱ দ্য অনাৰ। লক্ষণীয়ভাৱে ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ পাছত সলনি হৈছে বিশ্বৰ ভূ ৰাজনীতি। ভাৰতে কেৱল ৰাছিয়া, ইৰাণৰ দৰে পুৰণি মিত্ৰ দেশৰ লগতে ভূমধ্য সাগৰীয় অঞ্চলৰ গ্ৰীচ আৰ্মেনিয়াৰ সৈতেও দ্বিপাক্ষিক সম্পৰ্কত গুৰুত্ব দিছে। 2020 চনতে প্ৰতিৰক্ষা, বাণিজ্য আৰু শক্তি ক্ষেত্ৰত গ্ৰীচৰে অংশীদাৰিত্বৰ চুক্তি কৰিছে ভাৰতে। গ্ৰীচৰ ভাৰতীয় সম্প্ৰদায়ৰেও মিলিত হয় প্ৰধানমন্ত্ৰী মোদী। তাৰ মাজতে মোদীৰ গ্ৰীচ ভ্ৰমণ বিশেষভাৱে স্মৰণীয় কৰি তুলিলে এইগৰাকী গ্ৰীক কিশোৰীৰ হিন্দী গীতে। নিউজ ডেস্ক, News18, অসম নৰ্থ ইষ্ট। সাবাস।